দোস্ত চাওক মই মানে বহুত দুখত আছোঁ তামাম জীৱনৰ ভিতৰত মানে বহুত ভুল কৰিছিলোঁ কিন্তু আজি কালি যিটো ভুল কৰিছোঁ এইটো বহুত ডাঙৰ ভুল কৰিছোঁ আৰু ভুলটো হৈছে মই মানে কালি 5 ছেপ্টেম্বৰ গৈছিলে তাত সব মানে আমাৰ ক্লাছৰ সববিলাক গৈছিলে কিন্তু মই যোৱা নাছিলোঁ মই মানে বিহে অসুবিধাত আছিলোঁ কিন্তু যোৱা নাছিলোঁ আৰু কিহৰ অসুবিধা কৈ আছোঁ মানে এই কাৰণেই দুখ লাগি আছে সববিলাকে মানে আমাৰ ক্লাছৰ যিসকল মানে ল'ৰা ছোৱালী আছে সেইসকলে মানে ছাৰ বাইদেউসকলৰ লগত তামাম মানে চেল্ফি উঠাইছে আৰু ছাৰসকল ইমান হাঁহি হাঁহি মানে চেল্ফি উঠিছে ন মানে বহুত মানে মোৰ মানে চাই এনেকুৱা বেয়া লাগিছে মই গ'লোহেঁতেন তেতিয়া ময়ো মানে উঠালোহেঁতেন আমাৰ ক্লাছৰ যিসকল টিচাৰ আছে বহুত মানে ভাল টিচাৰ আৰু হাঁহি হাঁহি বহুত মানে ফূৰ্তি মানে কালি ফূৰ্তি কৰিছে কিন্তু মই যোৱা নাছিলোঁ মোৰ মানে সেইকাৰণে বেয়া লাগি আছে যে মই কিবা এটা পৃথিৱীত মই আগতে ভাবিছিলোঁ যে মই যে কিবা এটা ফাংচনেল মই কিবা কথা ক'ম বা 5 ছেপ্টেম্বৰৰ মই কিবা কথা ক'ম কিন্তু মানে কিহৰ কাৰণে যে মই যোৱা নাই মই নিজেই নাজানো মানে এনেকুৱা বেয়া লাগিছে ন সেইকাৰণে মই কি কৰিছোঁ কালি নহয় মানে আজিৰ পিছত মানে এইটো মনত মানে দাণ্ডাটো মানে কি কৰিছে ভুলটো অনুভৱ কৰি পিছত মই দেউতাকৰ পৰা টকা লৈ 5 ছেপ্টেম্বৰ মানে তো যোৱা নাছিলোঁ একো দিয়া নাই ময়ো দিয়া নাই গামোচা এইবিলাক দিয়া নাই সেইকাৰণে মই নিজে কিনিছোঁ গামোচা কিনি পেলাই ঘৰত আনিছোঁ এতিয়া কালি মানে আজি গ'লোঁ হয় আজি স্কুল বন্ধ হৈ আছিলে পিছত কালি যাম স্কুলত গৈ মানে ছাৰসকলক যেতিয়ালৈকে নিদিওঁ তেতিয়ালৈকে মোৰ মনটো অশান্তি হৈ থাকিব আৰু যেতিয়া দি দিম তেতিয়া মনটো ভাল লাগিব মানে মই মানে এইটো চিন্তা কৰি আছোঁ মই কিয় যোৱা নাছিলোঁ মানে বহুত দুখ লাগিছে আৰু টিচাৰ ডে মানে এদিনেই নহয় যে 5 ছেপ্টেম্বৰতে টিচাৰ ডে পাতিব লাগে মানে সকলো সময়তে ছাৰ বাইদেউক মানে সন্মান জনাব লাগে মোৰ তৰফৰ পৰা মই মানে যিটো ভুল কৰিছোঁ বহুত ভুল হৈছে গতিকে ছাৰ বাইদেউক যদি ভিডিঅ' আপোনালোকে চাই আছে তেতিয়া মোক মানে মাফ কৰি দিব আৰু দোৱা কৰিব মোৰ কাৰণে মই যাতে আগবাঢ়িব পাৰোঁ ভৱিষ্যতত তাৰে কামনা কৰিলোঁ থেংক ইউ দোস্ত এতিয়া মানে মাগৰিবৰ আজান দি আছে দেৰি হৈ আছে মই ঘৰত যাম আৰু এজন মানে মোৰ লগৰী মানে বহুত হেল্প কৰে মোৰ লগৰী মোৰ ক্লাছমেট হয় নাফিছ আৰু তো মানে বাইকত বহি আছে তো ঘৰত বহুত কাম আছে মই কৈছোঁ কাৰণে ইয়াত আহি গৈছে আৰু মই মানে একেলগতে থাকোঁ